আলুখিনি সিজি গ'ল আৰু এতিয়া গৰম গৰম ভাতৰ লগত খাম। বিলাহী পানী পানী হৈ গ'ল, বিলাহী নাই আৰু। সকলোকে মৰম আৰু সম্ভাষণ জনাই আজি এটা সুন্দৰ ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে কেঁচা মাছৰ ৰেচিপি। কেনেকৈ বনাম আপোনালোকে ভিডিঅ'টো চাই থাকক। চাই যদি ভাল পায় লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। বান্ধৱীসকল, মাছটো কিয় চিধা বাৰু চাওকচোন, মাছ পূৰা চিধা দেখিছে। এইটো মানে কালি দুটা মাছ লৈছিলোঁ, এটা ৰেচিপি দিলোঁ, আনটো ৰেচিপি আজি দিম। মাছটো ফ্ৰিজত ভৰাই থৈছিলোঁ, সেয়েহে পূৰা চিধা হৈ আছে। আহক তেনেহ'লে মাছটো মই কাটি বাছি সুন্দৰকৈ ধুই লওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। এইফালে আদা নহৰু জলকীয়া এনেধৰণে মানে সুন্দৰকৈ পিচি থৈ দিছে। আনফালে মই এয়া বিলাহী জলকীয়া নহৰু আদা ধনিয়া গোটেইখিনি গোটাই লৈছোঁ মানে মাছটো বনাবৰ বাবে। মাছটো কেনেধৰণে বনাম আপোনালোকে থাম্বনেইলখন দেখি গম পাইছে। মানে আজি বইল সুন্দৰকৈ কাটি ল'লোঁ। এয়া মাছ কটা ইমান অভ্যাস নাই, তথাপিতো আৰু সুন্দৰ সুন্দৰ পিচকেইটা উলিয়াই ল'লোঁ। এইখিনি কণী আৰু পেটু, এইফালে মাথাখিনি থৈ দিছোঁ। কিবা এটা বনাম আৰু। এয়া বিলাহী জলকীয়া নহৰু আদা ধনিয়া। এতিয়া মানে আৰম্ভ কৰিছোঁ আৰু দেই। মাছখিনিত যিহেতু তেল একেবাৰে নিদিওঁ মই, সেয়েহে শুকান কেৰাহীত দি লৈছোঁ। কেনেধৰণে কি কৰিছোঁ আপোনালোকে চাই থাকক। আমি যদি মাছ বনাওঁ বেছিভাগে এনেধৰণে খোৱা হয়, কিন্তু মই মানে মোৰ চেনেলত শ্বেয়াৰ কৰা নাছিলোঁ। আজি ছোৱালীজনীয়ে বৰ জোৰ কৰিলে, মা এনেধৰণে খাই বহুতেই ভাল লাগে, সেয়েহে শ্বেয়াৰ কৰাচোন। এতিয়া বিলাহীখিনি যোগ কৰি দিলোঁ। মাছখিনি লাহেকৈ লাহেকৈ দেখিলেই শুকান কেৰাহীত দি এতিয়া বিলাহীখিনি যোগ কৰিছোঁ। আপোনালোকে চাই গৈ থাকক, খাবলৈ সঁচাকৈ বহুত টেষ্টি হয়। এনেধৰণে কোনে কোনে খাই কমেণ্ট কৰি জনাবচোন মোক। লগতে এতিয়া মই ইয়াক জলকীয়া যে পিছা আছিলে সেয়াও অলপ দি দিছোঁ। জলকীয়া অলপ বেছিকৈ দিছোঁ। এনেধৰণে বনালে অলপ জ্বলা হ'লে খাই ভাল লাগে। এয়া লগতে নহৰু যোগ কৰি দিলোঁ। কিমান লৈছিলোঁ আপোনালোকে নিশ্চয় দেখিছে। এতিয়া মই অলপ গৰম পানী যোগ কৰিছোঁ, ইয়াত আধা গিলাচ। গৰম পানীখিনি কিয় যোগ কৰিছোঁ জানেনে? মাছখিনি এতিয়া লুটিয়াব লাগিব। শুকান কেৰাহীত এনেকৈ লুটিয়াটো সহজ নহয়, ভাগি থাকিব। সেয়েহে অলপ গৰম পানী দি অকণমান লাগি ধৰাটো উঠি গৈছে নিজে নিজে। এতিয়া মই লাহেকৈ গোটেই মাছখিনি লুটিয়াই দিম। এতিয়া মই সৰহকৈ অলপ পানী দিছোঁ, কাৰণ মাছখিনি সিজিব লাগিব। বইলহে বনাইছোঁ, সেয়েহে জোখমতে পানী দি এতিয়া নিমখ অলপ দি দিছোঁ। নিমখটো জোখমতে দিবই লাগিব, সকলোৱে জানেই আৰু। আদা নহৰু কিমান দিলোঁ দেখিলেই। এতিয়া সুন্দৰকৈ ঢাকন মাৰি দিম। তিনি মিনিটৰ পাছত উলিয়ালোঁ। এতিয়া এটা বস্তু যোগ কৰিম, সেইটো কি বস্তু আপোনালোকে চাওক। এয়া আলু, 4 টুকুৰা ডাঙৰকৈ আলু দিছোঁ। এই আলুখিনি সিজাৰ লগে লগে গম পোৱা যাব মাছখিনি সুন্দৰকৈ সিজি উঠিলে। এতিয়া মই আপোনালোকক দেখুৱাইছোঁ 20 মিনিটৰ পাছত। মানে গেছটো কমাই থৈছিলোঁ, একেবাৰে বঢ়াই দিয়া নাই। এতিয়া কি যোগ কৰিম চাই থাকক। এয়া আদাখিনি অকণমান লাষ্টলৈ দিছোঁ, মানে আলুখিনি সিজি গ'ল, লগতে মাছো সিজিলে আৰু। এয়া আদাখিনি দি দিলোঁ, শেষত দি দিলোঁ এয়া ধনিয়া পাত।
আদা দি দিলোঁ, ধনিয়া পাত দি দিলোঁ। এটা কথা মন কৰক, মাছটো পূৰা গোটা গোটা হৈ আছে, দেখিবলৈও ধুনীয়া লাগিছে। আলুখিনি প্ৰায় সিজি গ'ল, সিজিলে আৰু এতিয়া অকণমান সময় ৰাখিম আৰু 3 মিনিটমান ৰাখিম। তাৰপৰা লাহেকৈ খাম আৰু গৰম গৰম ভাতৰ লগত। এয়া চাওক, এই ধনিয়া পাত আৰু আদা শেষলৈ দিব লাগে, তেতিয়া আপোনাৰ একদম ধুনীয়া ধুনীয়া গোন্ধাই থাকিব, খাবলৈও ধুনীয়া লাগিব। এয়া দেই, বইল মাছৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিলে শেষত জনাবলৈ নেপাহৰিব। এতিয়া মই আপোনালোকক দেখুৱাম অকণমান, মানে কেনেকুৱা লাগিছে খাই, কৈ আছোঁ, চাই থাকক। আলুখিনি সিজি গ'ল আৰু এতিয়া গৰম গৰম ভাতৰ লগত খাম। বিলাহী পানী পানী হৈ গ'ল দেই, বিলাহী নাই আৰু। ক'বই নালাগে, বহুত সুন্দৰ লাগিছে খাবলৈ। এনেধৰণে খালে পেটৰো অসুখ নহয়, মানে তেল মছলা এনেও আমি অলপ কমাই খাব লাগে। যদিহে সম্ভৱ হয় আপোনালোকেও এনেধৰণে খাই চাব, সঁচাকৈ কৈছোঁ বহুত সুন্দৰ। আদা, নহৰু, জলকীয়া, বিলাহী প্ৰায় ঘৰত থাকেই আৰু। কেনেকুৱা লাগিলে জনাবলৈ নেপাহৰিব। সকলোকে মৰম আৰু সম্ভাষণ জনাই আজিলৈ আহিছোঁ।